নমস্কাৰ সবলৈ আৰম্ভ কৰিছে আসামিস ট্ৰেণ্ডিং আজি 24 অক্টোবৰ মঙ্গলবাৰ আৰু ৰাতিপুৱাৰ কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ লৈ আহিছো আৰু এনে ধৰণৰ খবৰসমূহ নিতৌ সবলৈ চেনেলটো সাবস্ক্রাইব কৰি ভিডিঅটোত এটা লাইক কৰি দিব দিবলৈছো ৰাতিপুৱাৰ প্ৰথমটো গুৰুত্বপূৰ্ণ খবৰ এটা পলিটিকেল বিগ ব্ৰেকিং নিউজ কিয়নো আহা 24 অক্টোবৰত হিমন্ত বিশ্ব শর্মাৰ বিৰুদ্ধে একত্ৰিত হ'ব ৰাজ্যৰ বিৰোধী মিত্ৰজোঁট ইণ্ডিয়াৰ সকলো দল এই মুহূৰ্তত জনাইছো অতিকৈ এটা গুৰুত্বপূৰ্ণ খবৰ হিমন্ত বিশ্ব শৰ্মাৰ বিৰুদ্ধে এবাৰ একত্ৰিত ৰাজ্যৰ বিৰোধী দলসমূহ অহা 26 অক্টোবৰ বৃহস্পতিবাৰে অসমত অনুষ্ঠিত হ'ব মিত্ৰজোঁট ইণ্ডিয়াৰ অসম শাখাৰ বৈঠক য'ত উপস্থিত থাকিব ৰাজ্যৰ বিৰোধী দলসমূহৰ সভাপতিসকল হিমন্ত বিশ্ব শৰ্মাৰ বিৰুদ্ধে ৰণকৌশল প্ৰস্তুতৰ বাবেই এই বৈঠকৰ আয়োজন কৰা হৈছে অহা 26 অক্টোবৰত অনুষ্ঠিত হ'ব এই বৈঠক দিবলৈ এটা অতিকৈ গুৰুত্বপূৰ্ণ খবৰ সাৱধান আজমল বদৰুদ্দিন আজমলৰ সন্মুখত ভয়ংকৰ বিপদ মুছলমান সমাজক লৈ যোৱা 3-4 দিন আগত সাংসদ মৌলানা বদৰুদ্দিন আজমলে যি বিস্ফোৰক মন্তব্য কৰিছিল আৰু তাৰ পিছতেই ৰাজ্যত সৃষ্টি হৈছিল নতুন বিতৰ্ক ক্ৰিয়া প্ৰতিক্ৰিয়া আৰম্ভ হৈছিল আৰু এইবাৰ বদৰুদ্দিন আজমলৰ সন্মুখত নতুন বিপদ মৌলানা বদৰুদ্দিন আজমলৰ বিৰুদ্ধে জাঙুৰ খাই উঠিছে দল সংগঠন মুছলমান সমাজক লৈ কৰা বিস্ফোৰক মন্তব্যৰ পিছতেই জাঙুৰ খাই উঠিছে ৰাজ্যৰ মুছলমান দল সংগঠনসমূহ সাৱধান আজমল আজমলৰ সন্মুখত নতুন বিপদ আজমলে কৈছিল চুৰি ডকাইতি দৰ্শন এইবোৰত মুছলমান 1 নম্বৰ জেলত যোৱা আৰু ঠগি খোৱাত মুছলমান 1 নম্বৰত মুছলমান মানুহৰে ভৰি আছে জেলখন এইদৰে মন্তব্য কৰিছিল আজমলে মানুহ চন্দত গৈ আছে আৰু আমি জেলত থাকোঁ থানাত গ'লে দেখা অপৰাধীখিনি আব্দুল ৰহমান আব্দুল মজিদ বদৰুদ্দিন চিৰাজুদ্দিন বুলি কৈছিল নগৰবেৰাত মুছলমানৰ বিৰুদ্ধে এইদৰে বিস্ফোৰক ভাষণ দিছিল মৌলানা বদৰুদ্দিন আজমলে শুক্ৰবাৰে এই বিস্ফোৰক ভাষণ দিছিল মুছলমান যুৱকৰ সন্দৰ্ভত বিতৰ্কিত মন্তব্য কৰি এতিয়া বিপদত আজমল জাঙুৰ খাই উঠিছে দল সংগঠন এইবাৰ সাংসদ বদৰুদ্দিন আজমলক উভতি ধৰিছে দেশী জনগোষ্ঠী সংগঠনে সাংসদ আজমলে মুছলমান যুৱকক লৈ কৰা মন্তব্যৰ পিছতে ৰাজ্যজুৰি বিতৰ্ক আজমলৰ বিৰুদ্ধে ক্ৰমাৎ খুবৰ জুই জ্বলিছে অসমত সাংসদ বদৰুদ্দিন আজমলক চৰম সকীয়নি দেশীয় জনগোষ্ঠীয় মঞ্চৰ ভৱিষ্যতে আজমলক এনে মন্তব্য কৰাৰ পৰা বিৰত থাকিবলৈ সকীয়নি অন্যথা মুছলমান সমাজৰ পৰা বয়কট কৰাৰ হুংকাৰ আজমলক দিবলৈছে আন এটা গুৰুত্বপূৰ্ণ খবৰ দুৰ্গা পূজাৰ মাজতে বাংলাদেশত ভয়ংকৰ ৰেল দুৰ্ঘটনা সংঘটিত হৈছে দুৰ্গা পূজাৰ আনন্দ উৎসাহৰ মাজতে বাংলাদেশত ভয়ংকৰ ৰেল দুৰ্ঘটনা যাত্ৰীবাহী আৰু মালবাহী ৰেলৰ মাজত মুখামুখি সংঘৰ্ষ 15 জনতকৈও অধিক লোকৰ মৃত্যু হৈছে বুলি খবৰ আহি পৰিছে 100তকৈও অধিক লোক আহত হোৱাৰ খবৰ আহি পৰিছে বাংলাদেশত এই ভয়ংকৰ ৰেল দুৰ্ঘটনা মৃত্যু হোৱা লোকৰ সংখ্যা বৃদ্ধি পোৱাৰ আশংকা কৰা হৈছে তীব্রগতিত চলিছে উদ্ধার অভিযান বাংলাদেশত ভয়ঙ্কর রেল দুর্ঘটনা সংঘটিত হয়েছে বাংলাদেশের ঢাকা সমীপবর্তী কিশোরগঞ্জের এই দুর্ঘটনা সংঘটিত হয়েছে দুর্গাপূজার আনন্দ উৎসাহের মাজতেই বাংলাদেশত ভয়ঙ্কর রেল দুর্ঘটনা যাত্রীবাহী আর মালবাহী রেলর মাজত মুখামুখি সংঘর্ষের ফলত 15 জনতকৈও অধিক লোকের মৃত্যু হয়েছে বলে খবর আহি পড়ছে 100 জনেরও অধিক লোক আহত হওয়ার খবর আহি পড়ছে বাংলাদেশত এই ভয়ঙ্কর রেল দুর্ঘটনা সংঘটিত হয়েছে দিবলছো পরবর্তী খবর এসপি আনন্দ মিশ্রর আর লক্ষিমপুরের ডিএসপির নাম লই দালালি করে সন্ত্রাস সৃষ্টি করা ফুয়া সাংবাদিক আব্দুল কালামক আটক ফেসবুক পেজ খুলি নিজকে সাংবাদিক পরিচয় দিয়া ফুয়া সাংবাদিকজনে আরক্ষীর নাম লই জঘন্য কাণ্ড করার বাবেই গ্রেপ্তার করা হয়েছে এই সাংবাদিকজনক আরক্ষী আর এসপি আনন্দ মিশ্রর নাম লই জঘন্য কাণ্ডৰ গোচৰো মীমাংসা কৰিছিল এই ভুৱা সাংবাদিকজনে আৰু এবাৰ এছ পি আনন্দ মিশ্ৰৰ আৰু লক্ষীমপুৰৰ ডি এছ পিৰ নাম লৈ দালালি কৰি সন্ত্ৰাস সৃষ্টি কৰা ভুৱা সাংবাদিক আব্দুল কালামক আটক কৰিছে আৰক্ষীয়ে ফেচবুক পেজ খুলি নিজকে সাংবাদিক পৰিচয় দিয়া ভুৱা সাংবাদিকজনে আৰক্ষীৰ নাম লৈ জঘন্য কাণ্ডৰ গোচৰো মীমাংসা কৰিছিল আৰু আজি গ্ৰেপ্তাৰ কৰা হৈছে এই ভুৱা সাংবাদিকজনক দিবলৈছো পৰৱৰ্তী খবৰ এইবাৰ ভাংলা ভাষাত লিখা বেনাৰক লৈ প্ৰতিক্ৰিয়া কংগ্ৰেছ এম এল এ কমলাক্ষ দেৱ পুৰুকায়স্থৰ দুৰ্গা পূজা মণ্ডপত বাঙালী ভাষাৰ বেনাৰ ফালি বিভাজন আনিছে ভাৰতীয় টকাত বাংলা লিখা আছে
টকাবোৰ ৰিজেক্ট কৰিব নেকি? হিন্দী আৰু বড়ো ভাষাত লিখা বেনাৰসমূহ কি কৰিব লাচিত সেনাই? বেংগলী সম্প্ৰদায়ৰ বাবে দুৰ্গা পূজা জাতীয় উৎসৱ, বীৰ লাচিত সেনাই পূজা মণ্ডপত বাঙালী ভাষা লিখা বেনাৰ আঁতৰোৱাৰ বাবে প্ৰতিক্ৰিয়া কংগ্ৰেছ বিধায়ক কমলাক্ষ দে পুৰুকায়স্তৰ আৰু বীৰ লাচিত সেনা অসম আৰু সদৌ অসম ছাত্ৰ সন্থাই যি বাঙালী ভাষাত লিখা বেনাৰসমূহক কলা ৰং সানিছিল তাৰ পিছতেই প্ৰতিক্ৰিয়া কংগ্ৰেছ এম এল এ কমলাক্ষ দে পুৰুকায়স্তৰ দুৰ্গা পূজা মণ্ডপত বাঙালী ভাষাৰ বেনাৰ ফালি বিভাজন কৰিছে বীৰ লাচিত সেনাই অসম আৰু সদৌ অসম ছাত্ৰ সন্থাই। ভাৰতীয় টকাত বাংলা লিখা আছে, টকাবোৰ ৰিজেক্ট কৰিব নেকি? হিন্দী আৰু বড়ো ভাষাত লিখা বেনাৰসমূহ কি কৰিব লাচিত সেনা আৰু আছুৱে? বেংগলী সম্প্ৰদায়ৰ বাবে দুৰ্গা পূজা জাতীয় উৎসৱ, বীৰ লাচিত সেনা সেনাই পূজা মণ্ডপত বাঙালী ভাষাত লিখা বেনাৰ আঁতৰোৱাৰ বাবে প্ৰতিক্ৰিয়া কংগ্ৰেছ বিধায়ক কমলাক্ষ দে পুৰুকায়স্তৰ। আন এটা জৰুৰী খবৰ আহি আছে, কাল ঘূৰ্ণীবতাহ হামুন, সাৱধান, য়েল্ল' এলাৰ্ট জাৰি কৰা হৈছে। ক'ত ক'ত পৰিব প্ৰভাৱ? অসমত য়েল্ল' এলাৰ্ট জাৰি কৰা হৈছে এই ঘূৰ্ণীবতাহক লৈ য়েল্ল' এলাৰ্ট জাৰি ৰাজ্যত আহি আছে। কাল ঘূৰ্ণীবতাহ হামুন আহি আছে। ঘূৰ্ণীবতাহ তেজৰ পাছত সংসাৰ চলাব পাৰে হামুনে য়েল্ল' এলাৰ্ট জাৰি কৰা হৈছে। অন্ধ্ৰপ্ৰদেশৰ উপকূল হৈ প্ৰৱেশ কৰিব হামুনে। আগন্তুক 12 ঘণ্টাত হামুনে চলাব তাণ্ডৱ, যাৰ বাবে ৰেড এলাৰ্ট আৰু য়েল্ল' এলাৰ্ট জাৰি। বংগোপসাগৰৰ উপকূলীয় অঞ্চলত হামুনে চলাব সন্ত্ৰাস। বাংলাদেশতো হামুনে চলাব পাৰে সন্ত্ৰাস। উৰিষ্যা, অন্ধ্ৰপ্ৰদেশ আদিতো তাণ্ডৱ চলাব ঘূৰ্ণীবতাহ হামুনে। হামুনৰ ফলত উত্তৰ পূবত হ'ব ধাৰাষাৰ বৃষ্টিপাত। অসম, মেঘালয়, মণিপুৰ, মিজোৰাম, নাগালেণ্ডত ধাৰাষাৰ বৃষ্টিপাত হোৱাৰ আশংকা। ত্ৰিপুৰা আদিতো হ'ব প্ৰবল বৃষ্টিপাত। য়েল্ল' এলাৰ্ট জাৰি কৰা হৈছে অসমতো। হামুনক লৈ বতৰ বিজ্ঞান কেন্দ্ৰই জাৰি কৰিছে হাই এলাৰ্ট। আহি আছে কাল ঘূৰ্ণীবতাহ হামুন। দিব লৈছো পৰৱৰ্তী খবৰ, গোৱালপাৰাৰ শ্ৰী শ্ৰী শ্যামাকালী মন্দিৰত চুৰিকাণ্ডৰ ঘটনা। আৰক্ষীয়ে অভিযান চলাই গ্ৰেপ্তাৰ কৰিলে 7 দুৰ্ধৰ্ষ চোৰক। গ্ৰেপ্তাৰ কৰা চোৰকেইটা ক্ৰমে মমিনুৰ ইছলাম, মজিবুৰ ৰহমান, আব্দুল মতিন, হাবিল খন্দকাৰ, আবু তালেব, মজিবুৰ ৰহমান আৰু ইব্ৰাহিম আলী। এই চোৰকেইটাই সংঘটিত কৰিছিল চুৰিকাণ্ড। পূজাৰ মাজতেই চোৰে লুটি নিছিল মন্দিৰত থকা মূৰ্তিৰ বহু সোণৰূপৰ অলংকাৰ। চুৰিকাণ্ডৰ ঘটনাৰ পাছতেই দুখিত হৈ পৰিছিল ভক্তসকল। মন্দিৰৰ তলা ভাঙি লুটি নিছিল মন্দিৰৰ সা সম্পত্তি। আগিয়া আৰক্ষীয়ে অভিযান চলাই গ্ৰেপ্তাৰ কৰে এই 7 দুৰ্ধৰ্ষ চোৰক। গোৱালপাৰাৰ মন্দিৰত চুৰিকাণ্ডৰ ঘটনা সন্দৰ্ভত গ্ৰেপ্তাৰ কৰিছে 7 জনকৈ চোৰক। দিবলৈছে আন এটা গুৰুত্বপূৰ্ণ খবৰ, দুলীয়াজানৰ অইলৰ তৈলখাদত বিস্ফোৰণৰ ঘটনা। বিস্ফোৰণৰ ঘটনাৰ মাষ্টাৰ মাইণ্ড 4 দুৰ্ধৰ্ষক গ্ৰেপ্তাৰ কৰিছে দুলীয়াজান আৰক্ষীয়ে। গ্ৰেপ্তাৰ কৰা দুৰ্ধৰ্ষ কেইটা মিঠু নায়ক সঞ্জয় মুণ্ডা, সঞ্জীৱ মুণ্ডা, লোকা ব্যৱসায়ী শরিফুল আলী। গ্রেপ্তার করেছে আরক্ষে দুলিয়াজান। আরক্ষে গ্রেপ্তার করে দুর্বৃত্তকেইটাক। দুলিয়াজান তৈল ক্ষেত্রত বিস্ফোরণের অভিযুক্ত এইকেইটা অইলর 387 নম্বর তৈল ক্ষেত্রত সংঘটিত হয়েছিল ভয়ঙ্কর ঘটনা। পাইপ ফুটাই তেল চুরি করেছিল দুর্বৃত্ত কেইটাই। আৰু আৰক্ষীয়ে ইতিমধ্যে গ্ৰেপ্তাৰ কৰিছে এই লোককেইজনক। দিবলৈ আন এটা গুৰুত্বপূৰ্ণ খবৰ, নাজিম আহমেদে দান কৰিলে দুৰ্গা পূজাৰ দেৱীৰ মূৰ্তি। হাজোত মুছলমান লোকে দান কৰিলে দুৰ্গা দেৱীৰ প্ৰতিমূৰ্তি। পুনৰ বিশ্ব দৰবাৰত প্ৰদৰ্শন হ'ল হাজোৰ সমন্বয়ৰ বাৰ্তা। হাজোৰ হৈনন্দী একাদী দিশিনী পূজাত দেখা গ'ল সমন্বয়ৰ ছবি। মুছলমান ধৰ্মৰ যুৱক নাজিম আহমেদে দান কৰিলে দুৰ্গা দেৱীৰ প্ৰতিমা। হাজোৰ একাদী গাঁৱৰ যুৱক নাজিম আহমেদে দেখুৱালে আদৰ্শ। প্ৰায় 150 বছৰীয়া পূজাত দেৱী দুৰ্গাৰ প্ৰতিমা দান কৰাত আনন্দিত হিন্দু সমাজ। মুখৰে নহয় হাতে কামে সমন্বয়ৰ বাৰ্তা দাঙি ধৰিলে নাজিম আহমেদে। নাজিম আহমেদৰ মহানুভৱতাক শলাগ লৈছে স্থানীয় ৰাইজে। পুত্ৰৰ এনে যুগাত্মক মনোভাৱৰ বাবে গৌৰৱান্বিত পিতৃ চাহাবুদ্দিন আহমেদ। হাজোত এই সমন্বয়ৰ বাৰ্তা দেখা পোৱা গৈছে। এজন মুছলমান যুৱকে দেৱী মূৰ্তিৰ প্ৰদান কৰে পূজাৰ বাবে। দিবলৈছো ইজৰাইল পেলেষ্টাইনৰ মাজত চলি থকা যুদ্ধৰ শেহতীয়া খবৰ, হামাছে বিফল কৰিলে ইজৰাইলৰ আক্ৰমণ। এইবাৰ হামাছে বিফল কৰিলে ইজৰাইলৰ ৰকেট আক্ৰমণ, ইজৰাইলৰ আক্ৰমণ।
বিফল করিলে হামাসে হামাস আর ইসরায়েলের মাজত যুদ্ধ অব্যাহত হামাজর আল কাসিম ব্রিগেডে করেছে এই দাবি। স্থলপথে টেঙ্ক লৈ গাজা স্ট্রিপত প্রবেশ করেছিল ইসরায়েলি সেনাই আর তাতে আক্রমণ হামাসর এন্ট্রি টেঙ্ক মিসাইলেরে হামাজে করে আক্রমণ ইসরায়েলি সেনাক আক্রমণ হামাসর আক্রমণত এগারী ইসরায়েলি সৈন্য নিহত হয়েছে বলে দাবি হামাসর। ইয়ার মাজতে অব্যাহত আছে ইসরায়েলর ইয়ার স্ট্রাইক অব্যাহত আছে। নিশা ইসরায়েলর গাজা স্ট্রিপত পুনের করে ইয়ার স্ট্রাইক হামাসে। চব্বিশ ঘণ্টাত ইসরায়েলর আক্রমণত 436 লোকর মৃত্যু হয়েছে। ওয়েস্ট বেঙ্কতো অব্যাহত রাখিছে ইসরায়েলে অভিযান, ইসরায়েলে আক্রমণ অব্যাহত। ইসরায়েলক আক্রমণ বন্ধ করবলে ইরানের সকিয়নি, ইরানে দিছে সকিয়নি ইসরায়েলক। আক্রমণ অব্যাহত থাকিলে পরিস্থিতি নিয়ন্ত্রণের বাহিরলৈ যাব বলে হুঙ্কার ইরানের। ইরানের বিদেশ মন্ত্রীয়ে ভাবুকি প্রদান করলে ইসরায়েলক ভাবুকি দি কৈছে যুদ্ধ বন্ধ করক। ভাবুকিক আহ্বান করে স্থলপথে আক্রমণের সাজু হয়েছে ইসরায়েল। আল কোয়াডস হাসপাতালের সম্মুখত ইসরায়েলের ভয়ঙ্কর ইয়ার স্ট্রাইক। ইসরায়েলের দাবি হামাসের বহু শীর্ষ নেতাক হত্যা করলে ইসরায়েলি সেনাই। যুদ্ধর 16 দিনত পরিস্থিতি গৈছে নিয়ন্ত্রণের বাহিরত। ইরানের ভাবুকির মাজতে আমেরিকার কঠোর পদক্ষেপ। মধ্যপ্রাচ্যলৈ আমেরিকায় প্রেরণ করেছে পেট্রিয়ট মিসাইল। ইসরায়েলের উপর ইরানে আক্রমণ করলেই প্রত্যুত্তর দিব আমেরিকায়। আমেরিকাও সাজু হয়েছে সম্পূর্ণভাবে ইরানক শেষ সকিয়নি প্রদান করা হয়েছে আমেরিকার তরফের। ইসরায়েলের আক্রমণ বিফল করেছে হামাজে। খেল জগতের খবর আর যাকালি অনুষ্ঠিত হওয়া আফগানিস্তান আর পাকিস্তানের মাজত এদিনিয়া বিশ্বকাপের ম্যাচত আফগানিস্তানে বৃহৎ জয় সাব্যস্ত করেছে পাকিস্তানের বিরুদ্ধে। আইসিসি ক্রিকেট বিশ্বকাপত আফগানিস্তানের বৃহৎ জয়, প্রথমবারের পাকিস্তানক হেরালে আফগানিস্তানে। 8 পাকিস্তানের বিরুদ্ধে বিজয় সাব্যস্ত করলে আফগানিস্তানে। এটা ওভার বাকি থাকা অবস্থাতে 8 জয় আফগানিস্তানের। প্রথমে ব্যাট ধরে পাকিস্তানে আফগানিস্তানক বান্ধি দিছিল 283 লক্ষ্য, 7 হেরুয়াই এই লক্ষ্য বান্ধি দিছিল পাকিস্তানে। বিপরীতে আফগানিস্তানের হয়ে ইব্রাহিম জর্দানে সংগ্রহ করলে 87 রানের এটা বিস্ফোরক ইনিংস। রহমানুল্লাহ গুরবাজে সংগ্রহ করে 65 রান, রহমত শাহ অপরাজিত 77 রান আর হাসমাতুল্লাহ শাহিদিয়া অপরাজিত 48 রান সংগ্রহ করে আফগানিস্তানের হয়ে। আর আফগানিস্তানে পাকিস্তানের বিরুদ্ধে বৃহৎ জয় সাব্যস্ত করে প্রথমবারের আফগানিস্তানের ক্রিকেট ইতিহাসত পাকিস্তানক এদিনিয়া খেলত পরাস্ত করে। আর যাকালি আফগানিস্তান আর পাকিস্তানের মাজত এদিনিয়া বিশ্বকাপের ম্যাচখন অনুষ্ঠিত হয়েছিল চেন্নাইত। আর চেন্নাইত আফগানিস্তানে পাকিস্তানের বিরুদ্ধে এই বৃহৎ জয় সাব্যস্ত করে।